বিজেপিয়ে খুচৰিব বিৰোধী নেতাৰ দুৰ্নীতিৰ দস্তাবেজ। বিজেপিৰ নিৰ্বাচনী ব্যৱস্থাপনা সমিতিত আছে চাৰ্জশ্বীট উপসমিতিও। হেলিকপ্টাৰ উপসমিতিৰ পৰা বস্তি কেম্পেইনলৈকে সকলো আছে নিৰ্বাচনী ব্যৱস্থাপনাত। প্ৰতিটো নিৰ্বাচনতে আনতকৈ সদায় পৃথক ৰণনীতিৰে সাজু হয় ভাৰতীয় জনতা পাৰ্টি অৰ্থাৎ বিজেপি। 2024ৰ নিৰ্বাচনৰ বাবেও নিজকে পৃথক ৰূপত সাজু কৰিছে দলটোৱে। বিজেপিয়ে গঠন কৰা নিৰ্বাচন ব্যৱস্থাপনা সমিতিখনত আছে চাৰ্জশ্বীটৰ দৰে উপসমিতি। পিছে কি কাম কৰিব এই চাৰ্জশ্বীট উপসমিতিয়ে? সংগ্ৰহ কৰিব বিৰোধী নেতাৰ দুৰ্নীতিৰ দস্তাবেজ। এই সমিতিৰ প্ৰমুখৰ দায়িত্ব পূৰ্বে কামাখ্যা প্ৰসাদ টাছাক দিছিল, যদিও টাছাক কাজিৰঙাৰ প্ৰাৰ্থিত্ব দিয়াৰ পাছত এই দায়িত্ব দলে প্ৰদান কৰে বেণুধৰনাথক। বিৰোধীৰ দুৰ্নীতিৰ দস্তাবেজ সংগ্ৰহ। বিজেপিৰ নিৰ্বাচন ব্যৱস্থাপনা সমিতিত আন সকলোবোৰৰ লগতে আছে ঝুকি ঝুপৰি কেম্পেইন উপসমিতি। বস্তি অঞ্চলত প্ৰৱেশ কৰিব লাগিব এই উপসমিতিয়ে। ইয়াৰ সমান্তৰালকৈ বিজেপিৰ ৰাষ্ট্ৰীয় সাংগঠনিক সাধাৰণ সম্পাদক বি এল সন্তোষে এই সমিতিখনত থকা আঠ মৰ্চাও পালন কৰিছে বুথে বুথে প্ৰৱেশৰ নিৰ্দেশনা। বিজেপিৰ নিৰ্বাচনী ব্যৱস্থাপনাৰ অংশ হিচাপে বাজপেয়ী ভৱনৰ পৰা ইতিমধ্যে আৰম্ভ হৈছে সামগ্ৰী প্ৰেৰণকে ধৰি অন্যান্য কাম কাজ। বাজপেয়ী ভৱনৰ পৰাই পৰিচালিত হ'ব চৌব্বিছৰ নিৰ্বাচন। কেমেৰাত সঞ্জয় বৰাৰ সৈতে হীৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বিজেপিয়ে খুচৰিব বিৰোধী নেতাৰ দুৰ্নীতিৰ দস্তাবেজ। বিজেপিৰ নিৰ্বাচনী ব্যৱস্থাপনা সমিতিত আছে চাৰ্জশ্বীট উপসমিতিও। হেলিকপ্টাৰ উপসমিতিৰ পৰা বস্তি কেম্পেইনলৈকে সকলো আছে নিৰ্বাচনী ব্যৱস্থাপনাত। প্ৰতিটো নিৰ্বাচনতে আনতকৈ সদায় পৃথক ৰণনীতিৰে সাজু হয় ভাৰতীয় জনতা পাৰ্টি অৰ্থাৎ বিজেপি। 2024ৰ নিৰ্বাচনৰ বাবেও নিজকে পৃথক ৰূপত সাজু কৰিছে দলটোৱে। বিজেপিয়ে গঠন কৰা নিৰ্বাচন ব্যৱস্থাপনা সমিতিখনত আছে চাৰ্জশ্বীটৰ দৰে উপসমিতি। পিছে কি কাম কৰিব এই চাৰ্জশ্বীট উপসমিতিয়ে? সংগ্ৰহ কৰিব বিৰোধী নেতাৰ দুৰ্নীতিৰ দস্তাবেজ। এই সমিতিৰ প্ৰমুখৰ দায়িত্ব পূৰ্বে কামাখ্যা প্ৰসাদ টাছাক দিছিল, যদিও টাছাক কাজিৰঙাৰ প্ৰাৰ্থিত্ব দিয়াৰ পাছত এই দায়িত্ব দলে প্ৰদান কৰে বেণুধৰনাথক। বিৰোধীৰ দুৰ্নীতিৰ দস্তাবেজ সংগ্ৰহ। বিজেপিৰ নিৰ্বাচন ব্যৱস্থাপনা সমিতিত আন সকলোবোৰৰ লগতে আছে ঝুকি ঝুপৰি কেম্পেইন উপসমিতি। বস্তি অঞ্চলত প্ৰৱেশ কৰিব লাগিব এই উপসমিতিয়ে। ইয়াৰ সমান্তৰালকৈ বিজেপিৰ ৰাষ্ট্ৰীয় সাংগঠনিক সাধাৰণ সম্পাদক বি এল সন্তোষে এই সমিতিখনত থকা আঠ মৰ্চাও পালন কৰিছে বুথে বুথে প্ৰৱেশৰ নিৰ্দেশনা। বিজেপিৰ নিৰ্বাচনী ব্যৱস্থাপনাৰ অংশ হিচাপে বাজপেয়ী ভৱনৰ পৰা ইতিমধ্যে আৰম্ভ হৈছে সামগ্ৰী প্ৰেৰণকে ধৰি অন্যান্য কাম কাজ। বাজপেয়ী ভৱনৰ পৰাই পৰিচালিত হ'ব চৌব্বিছৰ নিৰ্বাচন। কেমেৰাত সঞ্জয় বৰাৰ সৈতে হীৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।